সেই ঘটনাত মোৰ দোকানৰ বহুত ক্ষয় ক্ষতি সাধন হৈছিলে তো সেই মৰ্মে আবেগৰ বশৱৰ্তী হৈ পেলাই মুখৰ পৰা টকাৰ এক লাখ টকাৰ কথাটো ওলাই গৈছে এইটো মিছা আছিল এইটো এটা মিছা আছিল এক লাখ টকা হোৱা নাই কিন্তু আবেগৰ বশৱৰ্তী হৈ দোকানত বহুত ক্ষয় ক্ষতি হৈছিলে বা মোৰ ভাতৃ আঘাতপ্ৰাপ্ত হৈছিল লগতে আৰু তিনি চাৰিজন মানুহ আঘাতপ্ৰাপ্ত হৈছিলে সেই সময়ত ওলাই গ'ল আপোনালোকে সকলোৱে গম পাইছে মোৰ দোকানত যিটো ঘটনা ঘটালে কেইজনমান ল'ৰাই তো সেই ঘটনাটো লৈ পেলাই বহুত কিবা কিবি হৈ গ'ল আৰু মোৰ মুখৰ পৰাও কিবা মণিপুৰী সম্প্ৰদায়লৈ কথা হৈ গ'ল তো আজি আমি সকলোৱে মিলি কাৰণ আমাৰ হুজা এখন ভাতৃত্ববোধ আমি অসমত থাকোঁ সকলো ভাষাভাষী জনগোষ্ঠীৰ মানুহ মিলি থাকোঁ সেই সকলোৱে আজি বহি পেলাই আমি সকলোৱে মীমাংসা কৰিলোঁ আগলৈ যাতে এই ঘটনা পৰিঘটনাটো নহয় ইয়ালৈ মই চকু দিম আৰু সকলোৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ ধন্যবাদ মন্দিৰত যিটো আগত প্ৰেছ মিট এটা হৈছিলে সেইটোৰ কাৰণে আকৌ আজি ৰিপ্ৰেছ মিট কৰিছে আৰু আমাৰ মেডিয়াসকলে টাইমতে অহাৰ কাৰণে মেডিয়া ভাই বন্ধুসকলক ধন্যবাদ জনাইছোঁ যিটো ৰাহুল দে নামৰ আমি এজাহাৰ এফ আই আৰ দিছিলোঁ সেইটো এফ আই আৰ লৈ ৰাহুলে এতিয়া আহিছে আমাৰ মণিপুৰ সম্প্ৰদায়ৰ ওচৰত কৈছে যে যিটো কাজিয়া টাইমত মুখৰ পৰা কিবা কথা মিছআণ্ডাৰষ্টেণ্ডিং হৈ গৈছিলে কথা কিবা ওলাই গৈছিলে সেইটো কাৰণে আমাৰ মণিপুৰ সম্প্ৰদায়ৰ ওচৰত ৰাহুলে এতিয়া আহি চৰি কৈছে আৰু তাৰ দোকানৰ পৰা যিটো এক লাখ টকা লৈ গৈছে বুলি কৈছে সেইটো খঙতে তাৰ মুখৰ পৰা ওলাই গৈছে বুলি কৈছে আৰু মই সেইটোও ক'ব বিচাৰিছোঁ যে নেক্সট টাইমত ৰাহুলে যাতে বা ৰাহুলে নহয় যিকোনো ব্যক্তিগত কাজিয়াত কমিউনিটিলৈ কমেণ্ট পাছ নকৰে আৰু আমাৰ হুজাইত আগত যেনেকৈ মিলা মিছা মিলি যেনেকৈ মিলিজুলি আছিলে তেনেকৈ চবেই মিলিজুলি থাকক আৰু যিটো আমাৰ মণিপুৰী ল'ৰাকেইটা যিহেতু নেপালী আৰু ৰাহুলহঁতৰ দোকানত যিটো কাজিয়া হৈছিলে তাত আমাৰ মণিপুৰী ল'ৰাকেইটা যিটো বচাব গৈছিলে তাৰ মাজত কিবা কাজিয়া হৈ গৈছে আমাৰ মণিপুৰী ল'ৰাকেইটাকো মই কৈছোঁ যিহঁতে তাত যদি দোকানত গৈ কিবা কাজিয়া হৈছে সিহঁতৰো ভুল সিহঁতৰো ৰাইট নহয় তেনেকৈ মানুহৰ দোকানত গৈ পেলাই কাজিয়া কৰাটো আৰু আমাৰ মণিপুৰী ল'ৰাকেইটাও আমাৰ যিটো আমাৰ এতিয়া মণিপুৰী মেৰা পাইবি লোক যিটো আমাৰ সংস্থা আছে আমাৰ ওচৰত আহি সিহঁতে ক'ব লাগিছিলে মিলামিচিকে শেষ কৰি দিব পাৰিলে হয় আৰু ৰাহুলকো কৈছোঁ নেক্সট টাইমত যিকোনো টাইমত বিজেপি পৰা মিছ ইউজ নকৰিব আৰু বিজেপি আমি চবেই হয় তাৰপিছত যিমান পাৰে নিউট্ৰেলত থাকি পেলাই সজায়ত নেক্সট টাইম তেনেকৈ কাজিয়া ইছ্যু নকৰিব আৰু যদি নেক্সট টাইম তেনেকৈ কাজিয়া সৃষ্টি কৰিলে আমি মণিপুৰ সমাজে যিমান ষ্ট্ৰং একশ্যন আমি ল'ম সেইটো মতে আমি ষ্ট্ৰং ৰুল মতে আইন মতে লিগেল মতে একশ্যন ল'ম আমি কৈছোঁ ৰাহুলকো কৈছোঁ আমাৰ মণিপুৰ ল'ৰাকেইটাও কৈছোঁ নেক্সট টাইমত তেনেকৈ ইছ্যু কেতিয়াও বাইলেঞ্চ নকৰিব এইটোহে কৈ পেলাই মই ৰাহুলকো ফাৰ্ষ্ট টাইমৰ কাৰণে এইবাৰ মই আমি মণিপুৰী আমাৰ কমিউনিটি ফালৰ পৰা ফাৰ্ষ্ট টাইম আমাৰ মাহঁতৰ আমি পাৰ্মিশ্যন লৈ পেলাই ৰাহুলক আমি মাফ কৰিছোঁ এই প্ৰথমবাৰৰ কাৰণে আৰু আমাৰ মণিপুৰ ল'ৰাকেইটাও কৈছোঁ তেনেকৈ ইছ্যু যাতে আৰু হুজাইত নেক্সট টাইম নহয় এইটোহে কৈ মই আমাৰ মিডিয়াসকল।